জাতীয় সংগঠনবিলাকৰ ভূমিকা যিটো হ'ব লাগিছিলে অসমত আজি যিবোৰ হৈছে, এই যে মই ক'লোঁ নদী বান, গছ গছনি, সোৱণশিৰি শুকাইছে, আৰু তেওঁলোকে যিমান আন্দোলন কৰিছিলে যিবোৰ জাতীয় সংগঠন, তেওঁলোকৰ নিষ্ক্ৰিয়তা যদি আৰু সক্ৰিয় নহয় তেতিয়াহ'লেতো তাৰ সুযোগ ল'ব চৰকাৰে, নহয় তাৰ সুযোগ চৰকাৰে ল'ব। গতিকে মই আশা কৰিছোঁ যে এই বিষয়ত তেওঁলোকে এটা সক্ৰিয় ভূমিকা পালন কৰিব। অসমে সন্মুখীন হোৱা এটা গুৰুতৰ সমস্যা বৃহৎ নদী বান, সোৱণশিৰি নদী বান, আজি বহুদিনৰ পৰা খবৰ হৈ আছে তাত শ্ৰমিকৰ মৃত্যু হৈছে, নদী বান ভাঙিছে, শেহতীয়াকৈ সোৱণশিৰি শুকাই গৈছে, আৰু অসমৰ ৰাইজে সুদীৰ্ঘ দিন বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আন্দোলন কৰি আহিছে, কিন্তু তৎসত্ত্বেও এই দিশত চৰকাৰে যি অসমৰ ৰাইজৰ প্ৰতি সদিচ্ছা প্ৰকাশ কৰিব লাগিছিল বা অসমৰ স্বাৰ্থত যিধৰণে কাম কৰিব লাগিছিল সেইদৰে হোৱা নাই, বৰং আনকি বিজেপি চৰকাৰে, আপোনালোকে জানে যে এসময়ত বৃহৎ নদী বান বিৰোধী আন্দোলনত বিজেপিয়ে অংশগ্ৰহণ কৰিছিল, কিন্তু আজি তেওঁলোকে কি কৰিছে মই এই বিষয়ে দুটামান কথা আপোনালোকক অৱগত কৰিব খুজিছোঁ। পাহাৰৰ ভূমি স্খলনত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ টানেল বন্ধ হৈ সোৱণশিৰি নদীৰ গতি ৰুদ্ধ হোৱা ঘটনাত মই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ। এই দুৰ্ভাগ্যজনক ঘটনা বিজেপিৰ কৰ্পৰেট তথা পুঁজিপতিৰ প্ৰতি অহেতুক প্ৰেমৰ এটা চূড়ান্ত ফলাফল, আৰু এই বৃহৎ নদী বান আপোনালোকে লবি যিটো সমগ্ৰ দেশত কিমান শক্তিশালী টকা পইচাৰ দিশৰ পৰা, এইটো বহু সময়ত আলোচনা হৈছে। গতিকে এওঁলোকৰ ধন লৈ চৰকাৰে নিৰ্বাচন খেলে, ইটো সিটো কৰে, গতিকে তেওঁলোকৰ ওচৰত ৰাইজৰ স্বাৰ্থলৈ পিঠি দি চৰকাৰে আত্মসমৰ্পণ কৰে। বিজেপি চৰকাৰে খিলঞ্জীয়াৰ ভেটি মাটি ৰক্ষা কৰাৰ কথা কৈ কৈ অৱশেষত ব্ৰহ্মপুত্ৰ আটাইতকৈ ডাঙৰ উপনৈখন হত্যা কৰি পেলালে। যিসকল বিশেষজ্ঞ আছে, নদী বিশেষজ্ঞ, তেওঁলোকে বাৰম্বাৰ সকীয়াই আছে যে নদীক আপোনালোকে হত্যা নকৰিব, কিন্তু এইখন নদীক চৰকাৰে কি ধৰণে হত্যা কৰিলে তাৰ শেহতীয়া নমুনা বহুত আছে। নিমিষতে আপোনালোকে দেখিছে কিদৰে ধ্বংস হৈ গ'ল ধুনীয়া সোৱণশিৰিৰ জৈৱ বৈচিত্ৰ। অতি প্ৰতাৰক বিজেপি চৰকাৰে 2014 চনৰ নিৰ্বাচনৰ আগত বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি শাসনলৈ আহিছে। ৰাজনাথ সিঙে তেতিয়া একেবাৰে সন্মুখত থাকি এই আন্দোলনত অংশগ্ৰহণ কৰিছিল, কিন্তু শাসনলৈ অহাৰ পাছতেই ৰাইজৰ দাবীত ইতিমধ্যে বন্ধ হৈ থকা নাৱনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম পূৰ্ণ গতিত কৰিবলৈ ল'লে। কোনোবাই ইয়াৰ বিৰুদ্ধে মাত মাতিলে জেলত নিক্ষেপ কৰা হ'ল, অথবা
বিভিন্ন ধৰণৰ অত্যাচাৰ ভাবুকি নমাই অনা হ'ল আৰু ইয়াৰ ফলাফল হিচাপে আমাৰ সন্মুখত কিমান ডাঙৰ কথা, কিমান ডাঙৰ কথা অসমৰ কাৰণে যে সোৱণশিৰী নদীৰ অকাল মৃত্যু অনা হ'ল, অকাল মৃত্যু হ'ল, সোৱণশিৰীৰ জৈৱ বৈচিত্ৰ চিৰদিনৰ বাবে ধ্বংস হৈ গ'ল, হৈছে, সংবাদ মাধ্যমত চৰ্চা হৈছে, কিন্তু বিষয়টো যে তাতকৈও বহুত বেছি গভীৰ সেই কথা হয়তো মানুহে ইতিমধ্যে এতিয়ালৈকে উপলব্ধি কৰা নাই যেন লাগে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে বিজেপি থাকিলে অসমীয়া জাতি চিৰদিনৰ কাৰণে বাচি থাকিব, এই কথাটো কোৱা আপোনালোকৰ নিশ্চয় মনত আছে। কিন্তু তথাকথিত উন্নয়নৰ নামত চাৰিওফালে গছ গছনি কাটিছে। তাৰ বিৰুদ্ধে সেইদিনা প্ৰখ্যাত অভিনেতা আদিল হুছেইন আৰু পৰিচালক ৰীমা দাসেও মাত মাতিছে, গছ গছনি কাটি ধ্বংস কৰি পেলাইছে, পাহাৰ কাটিছে, গছ গছনি কাটিছে, আৰু এইটো কিয় কৰা হৈছে? বৃহৎ নদীবান লবি, মই যিটো আৰম্ভণিতে কৈছোঁ, বৃহৎ নদীবান লবি মানে কিমান শক্তিশালী, কিমান টকা তেওঁলোকে ৰাজনৈতিক দলক দিয়ে এই কথা আমি কল্পনা কৰিব নোৱাৰোঁ। আৰু মই নিজেও এসময়ত এনাৰ্জি কমিটিৰ ষ্টেণ্ডিং কমিটিৰ সদস্য হিচাপে গৈছিলোঁ। আমি যিবোৰ আশংকা কৰি আছিলোঁ সেইবোৰ এতিয়া এটা এটাকৈ হ'বলৈ ধৰিছে। গতিকে নামনি মানুহৰ, আমি অলপ আগতে কথাই পাতি আছোঁ যে জীৱন জীৱিকাৰ কথা, জীৱন আৰু জীৱিকাৰ কথা নভবা, অলপো চিন্তা নকৰা প্ৰশাসনে ৰাইজক সতৰ্ক কৰি দিছে কেতিয়া? সন্ধিয়া 5:30 বজাত, অৰ্থাৎ ঘটনা সংঘটিত হোৱাৰ কেইবা ঘণ্টাৰ পিছত। এয়া মোৰ দৃষ্টিত অক্ষমণীয় অপৰাধ, অক্ষমণীয় অপৰাধ, ইয়াৰ কোনো ক্ষমা নাই, দয়া নাই, ক্ষমা নাই। মই সেইকাৰণে বিচাৰিছোঁ বা আমি বিচাৰিছোঁ যে NHPCৰ প্ৰকল্পটো ভাঙি পেলাব লাগে। NHPCৰ যিটো প্ৰকল্প সেইটো ভাঙি পেলাবৰ দাবী তুলিছোঁ মই আপোনালোকৰ জৰিয়তে, তাক ভাঙি পেলাব লাগে। আৰু NHPCৰ প্ৰতি চৰকাৰৰ কিয় ইমান দৰদ, সেই কথাটো অসমৰ ৰাইজে সচেতন মহলে বিজেপি চৰকাৰক জবাবদিহি কৰিব লাগে। একো নকৰিলে, সেইকাৰণে এখন চৰকাৰক আমি জবাবদিহি কৰিব লাগিব যে তেওঁলোকে অসমনীয় এটা অপৰাধ কৰিলে আৰু NHPCৰ প্ৰতি যে এষাৰো মাত নামাতিলে তাৰ কাৰণ কি, কিয় দৰদ, সেইটো আমি জবাবদিহি কৰিব লাগে। আপোনালোকক কওঁ যে পূৰ্বৰ চৰ্ত অনুসৰি সোৱণশিৰী নদীৰ প্ৰাকৃতিক অৱস্থাৰ স্বাৰ্থত সদায় বান্ধৰ পৰা 240 কিউবিক চেণ্টিমিটাৰ পানী, 240 কিউবিক চেণ্টিমিটাৰ পানী প্ৰতি ছেকেণ্ডত এৰি দিয়াৰ প্ৰস্তাৱ আছিল। এইটো খুব এটা গুৰুত্বপূৰ্ণ তথ্য, প্ৰতি কিউবিক সদায় বান্ধৰ পৰা কিমান কৰিব, 240 কিউবিক চেণ্টিমিটাৰ পানী প্ৰতি ছেকেণ্ডত এৰি দিয়াৰ যিটো প্ৰস্তাৱ আছিল,
কিন্তু 18 ঘণ্টা পানী সম্পূৰ্ণ বন্ধ হৈ থাকিল। ভৱিষ্যতে এনেকুৱা ঘটনা আৰু সংঘটিত হৈ থাকিব। পাহাৰৰ মাটি ইমান ঠুনুকা, আৰু মই সেই অঞ্চলবোৰ ভ্ৰমণ কৰি দেখিছোঁ যে এইবোৰ ঘটি থাকিব এতিয়া, কিন্তু কোনো কেৰাপ নকৰে, কোনো নেচায় এইবিলাক কথালৈ, মানুহক ধ্বংসৰ মুখলৈ এইধৰণে ঠেলি দিয়া হৈছে। বাৰিষা যদি টানেল বন্ধ হৈ যায়, বাৰিষা টানেল বন্ধ হৈ গ'লে যিকোনো মুহূৰ্তত ভাঙি পৰাৰ সম্ভাৱনা আছে, যিকোনো মুহূৰ্তত ভাঙি পৰিব যদি টানেল বন্ধ হয়। তেতিয়া কি হ'ব, হাজাৰ হাজাৰ মানুহৰ মৃত্যু অনস্বীকাৰ্য, এনেকুৱা দৃশ্য আমি দেখিছোঁ ভাৰতবৰ্ষৰ অন্য ঠাইত, পৃথিৱীৰ অন্য ঠাইত হাজাৰ হাজাৰ মানুহৰ মৃত্যু হ'ব, নৈপৰীয়া মানুহবোৰ বাচি নাথাকিব। গতিকে হাজাৰ হাজাৰ মানুহৰ স্বাৰ্থত এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক কৈছোঁ, ৰাইজক জনাব। কেৱল 20,000 কোটিৰ কাৰণে, 20,000 কোটি টকাৰ কাৰণে লখিমপুৰ, ধেমাজি, মাজুলী হাজাৰ হাজাৰ মানুহৰ জীৱন ধ্বংস কৰি দিয়া হ'ব। এই কথা কোনোপধ্যে মানি ল'ব নোৱাৰি, দেশক ভাল পোৱা, জাতিক ভাল পোৱা কোনো মানুহে কথা মানি ল'ব নোৱাৰে। এই বানটোৰ পৰা অসমৰ মানুহে একো লাভ নাই, সেই কথা নতুনকৈ আৰু কোৱা দৰকাৰ নাই, বিনামূলীয়াকৈ পাব। কি হ'ল, 25 মেগাৱাট বিদ্যুৎ বিনামূলীয়াকৈ পোৱাৰ বাহিৰে বিদ্যুৎ নগৰৰ পৰা আমাৰ একো লাভ নহয় অসমৰ। এইটো এটা একেবাৰে দেশ শোষণ। গোটেই সিদ্ধান্তটো বৃহৎ নদী বান্ধটো আৰু দি আছে, আমি প্ৰতিবাদ কৰাৰ পিছতো দি আছে। এইকাৰণে আমাৰ তেতিয়াৰ পৰাই এই কথাটো কোৱা হৈছিলে যে বৃহৎ নদী আৰু বিশেষজ্ঞ কমিটি আগতে হৈছিলে, সেইবিলাকে এইটো মানে ইয়াৰ সমৰ্থনত কোৱা নাই বৃহৎ নদী বান্ধৰ পৰা, তাৰপৰা যে অসমৰ ভূমিকম্প প্ৰৱণ এখন অসম, এতিয়া তাত যে এইটো এটা ডাঙৰ বিপদজনক কথা হ'ব, এই কথাটো বিভিন্ন সময়ত সকীয়াই দিয়া হৈছে। আৰু মই যিটো কৈছোঁ যে তেওঁলোকে চৰকাৰৰ স্বাৰ্থলৈ পিঠি দি যিটো দলে 14 চনৰ নিৰ্বাচনৰ আগতে ইয়াৰ বিৰোধিতা কৰিলে বৃহৎ নদী বান্ধৰ, আনকি আন্দোলনত অংশগ্ৰহণ কৰিলে ৰাজনাথ সিংহৰ দৰে ব্যক্তিয়ে, তাৰপিছত তেওঁলোকে যে ৰাইজৰ স্বাৰ্থলৈ পিঠি দিলে তাৰ অংকটো ওলাই আছে। এই হাজাৰ হাজাৰ কোটি টকা মই যে কৈছোঁ যে বৃহৎ নদী বান্ধ লবিৰ, তেওঁলোকৰ প্ৰতি দৰত, তেওঁলোকৰ লাভৰ কাৰণে অসমৰ মানুহক মৃত্যুৰ মুখলৈ ঠেলি দিব পাৰে। 25 মেগাৱাটহে পাম আমি, এইবিলাক লৈ যাব বাহিৰলৈ, বাহিৰত কৰিব আৰু ব্যৱসায়। এতিয়া দেখা নাই জানো, এতিয়া আদানীয়ে ইণ্ডোনেছিয়াত কয়লা কিনি আনি পেলাই ইয়াত মজুত কৰি থৈ দিলে, আৰু আমি ইয়াত ভৰি আছোঁ পইচা। আজি কেনেকুৱা বিল আহিবলৈ ধৰিছে চব, এই যে বিদ্যুতৰ মাচুল বৃদ্ধি, মাচুল বৃদ্ধি আমি কৈ আছোঁ, আমি কিন্তু এতিয়াহে গম পালোঁ, ৰাইজেতো গমেই পোৱা নাই যে এটা মানুহক এই সুবিধা কৰি দিয়াৰ কাৰণে যিজন মানুহক গোটেই দলটোৱে প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কৰি গোটেই সকলোৱে যি ৰক্ষণাবেক্ষণ দিয়াত লাগিছে, তেওঁ মজুত কৰি এইবোৰ বিক্ৰী কৰি ডবল দাম কৰিলে চব। তেওঁ তেনেকৈ এতিয়া সত্যপাল মালিকো সেইদিনা কৈছে যে কৃষি সামগ্ৰী তেওঁ গুদাম কৰি থৈ দিছে লাভৰ, এইটো এতিয়া কয়লাৰ কাৰণে আমি ভৰি আছোঁ, আমাৰ মূৰত ৰাম তাৰণ কৰিছে। কিমান টকাৰ বিল আহিছে মই আপোনালোকৰ পৰা ক'ব নালাগে, এইটো অৱস্থা হৈছে।